Good morning, Bonogals. Swagatam dona chhu Shibu Saikia. Oi nadi vlog kholo aru anno dinor dore ajiu hoi gol etia bortoman 4:30 aru mo duty start. Ya dekhise anno dinor dore ajiu same ready aru ejo normal glass hoy ini time out pinhu aru moi. Thik ase tenale prothom arambho koru glass garam panir pora anno dinor dore. Yes. Yes, perfect. Yes, do it. Are you ready? Ready for the mursa? Alsa, kata biscuit, aru call. Khai lo, tene hole duty kori kori. Call kita kito maza ase, tamo pura tasty call. Seni call hai, seni call, mitha mitha ekdom. Seriously, be a silent way to go a very clear Rian Sino to grab a bit. I don't know what it is. I don't know what almost 2 hours ago. I was US time. Mote was able to get a site up piece. I was able to get a 2 hours ago. আৰু এতিয়া সময় হ'ল অলপ ব্রেক লোৱাৰ মই হাফ এন আৱাৰ ব্রেক লৈছো আৰু ব্রেকৰ এ অলমান কিবা এটা খাই লওঁ আৰু খাই কৰি আকৌ সাইটা বজালৈকে ডিউটি হ'ব সাইয়া সাইটা 4:30 লৈকে হ'ব আৰু এটা হওঁতে হওঁতে 10 মিনিট এক্সট্ৰা 4:40 মান হৈ যাব আৰু কালি মজাকে দালি ভাত বনাই থৈছিলোঁ একদম মজা একদম ধনিয়া চনিয়া দি পেলাই তৰকা মাৰি পেলাই সো দেখালে ভাত আৰু দালি খাই লওঁ লগত আছে ভোট জলকীয়া কালি পোৱালি থাকে চেম চেম আৰু একেখিনিকে আৰু আৰু ডিউটি এদায় কৰাৰ পাছত শুলো অলপ তা খোৱাৰ পাছত উঠি পেলাই ৰিকিলে ফোন কৰিলোঁ দেহালে ফোন কৰিলোঁ আৰু এতিয়া ভাত পানী বনাই কৰি অলৰেডি ৰেডি হৈ গ'ল ভাতৰ লগত আজি বিশেষ একো নাই আগৰ অন্য দিনৰ দৰে একেই দুটা ডিম বইল কৰিলোঁ আলু দালি ধনিয়া দি পেলাই মজাকৈ তেল চেল মাৰি পেলাই বনাইছোঁ আৰু ভাত আৰু লগত লৈ ল'ম ভোট জলকীয়া মই আনি থৈছিলোঁ বজাৰৰ পৰা ভোট জলকীয়া এটা উলিয়াই লওঁ ফ্ৰিজৰ পৰা সেয়া হৈ গ'ল ভোট জলকীয়া খাব লাগিব জলকীয়া কিন্তু ক'ব লাগিব তামাম জ্বলা আছে কিন্তু জলকীয়াকেইটা অলপ খালি মানে পাই যায় আৰু গোন্ধ একদম স্মেলো তামাম ধুনীয়া স্মেল কৰি আছে আৰু ভাত খাই উঠি এয়া মোৰ বাহিৰত গৈছোঁ আৰু বাহিৰতে এলেক্সে বল এটা লৈ খেলি আছিলে চ' ময়ো অলপ তাৰ লগতে বলৰ খেলাতে ব্যস্ত হৈছোঁ কিন্তু মোক দেখি পেলাই মানে বলটো লৈ পেলাই আহিছে খেলিবৰ কাৰণে চ' অকণমান সময় ইয়াৰ লগতে অকণমান টাইম পাছ কৰোঁ তাৰপাছতে গৈ পেলাই শুব লাগিব ভাত খাই দি বাহিৰলৈ গ'লোঁ আৰু অলপ সময় মই এলেক্সৰ লগত খেলিলোঁ আৰু এতিয়া এইবিলাক শুকতে লৈছোঁ সময় হৈ গ'ল এতিয়া 10:30 আৰু ৰাতিপুৱা ডিউটি আছে চ' সেইকাৰণে সোনকালে শুওঁ আৰু গুড নাইট সকলোকে লগ পাম অন্য এটি ব্লগত তেতিয়ালৈকে বাই বাই